গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। আৰু আপোনালোকে যিবিলাকে মোৰ ভিডিঅ' চাইছে তেওঁলোকে গম পাইছে চাগে মোৰ এইকেইদিন নাইট শ্বিফ্ট হৈ আছে, সেইকাৰণে আপোনালোকক মানে কমেণ্টবিলাকৰ ৰিপ্লাই দিবলৈ পৰা নাই। চ' আজি আপোনালোকৰ বহুতে কমেণ্ট আহি আছিল, কেইটামান কমেণ্ট আৰু কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। চ' বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, চ' আপোনালোকে চাইও আমনি নাপায়, গতিকে ভিডিঅ'টো শেষৰলৈকে চাব আৰু স্ক্ৰিপ্ট কৰি চালে বুজি নাপাব আপোনালোকে, সেইকাৰণে স্ক্ৰিপ্ট নকৰাকৈ চাব। তো বেছি দেৰি নকৰি বলক ভিডিঅ'টো তেতিয়াহ'লে আৰম্ভ কৰি দিওঁ নহয় জানো। তো গাইজ, আজি যিটো টপিকৰ ওপৰত মই ভিডিঅ' বনাবলৈ গৈ আছোঁ, তো সেই টপিকটো আপোনালোকক কৈ আছোঁ যে এজন নিউ জইনিং ড্ৰিলিং ছাইডত, এটা ৰিগত, ড্ৰিলিং ৰিগত এটা নিউ জইনিং হ'লে তেওঁলোকক কেনেকুৱা ধৰণৰ কাম কৰিব লাগে, কাৰ কাৰ অৰ্ডাৰ মানিব লাগিব, ৰিগটোৰ কেনেকুৱা ৰেছপঞ্চিবিলিটি হ'ব লাগিব, চ' সেইটোৰ বিষয়ে, সেইটোৰ ওপৰত ভিডিঅ'টো বনাম। সেইকাৰণে আপোনালোকে ধুনীয়াকৈ যে এজন ফ্ৰেচাৰ্ছ ৱৰ্কাৰ মানে একেবাৰে নতুন, ক'তো কাম কৰা নাই, জাষ্ট জইনিং কৰিছে আৰু, তেতিয়াহ'লে সেই ব্যক্তিজনক, সেই ৱৰ্কাৰজনক কেনেকুৱা ধৰণৰ কাম কৰিব লাগিব, প্ৰথমতে ৰিগৰ ৰোল কিছুমান আছে। চ' আমাৰ ৰিগটোত এজন মুৰব্বী আছে যে ডি এছ, কিছুমানত কয় ডি এছ, কিছুমানত কয় আৰ এছ, ৰিগ ছুপাৰিণ্টেণ্ট, আৰ এছ মানে ৰিগ ছুপাৰিণ্টেণ্ট আৰু ডি এছ মানে ড্ৰিলিং ছুপাৰিণ্টেণ্ট। চ' তেওঁৰ অৰ্ডাৰ নাই বা তেওঁৰ যি কয় কথা শুনিব লাগিব, তেওঁৰ যিবিলাক কথা কাম কৰিবলৈ কয় সেইবিলাক কথা প্ৰথমতে মানি চলিবই লাগিব। আৰু ৰিগত কিছুমান ৰুল এণ্ড ৰেগুলেশ্যন আছে, সেইখিনি মানিব লাগিব আমি। আৰু দুই নম্বৰতে আমাৰ আপুনি যিটো ৰিগত, যিজন ফ্ৰেচাৰ্ছ ৱৰ্কাৰে জইন কৰিব যিটো ৰিগত, সেই ৰিগত কিছুমান ছিনিয়ৰ পাৰ্চন থাকিব, সেই ছিনিয়ৰ পাৰ্চনসকলৰ আপোনালোকে কথা মানি চলিব লাগিব। তেওঁলোকে যিটো কয়, অঁ আপুনি কিবা এটা ৰেঞ্চ আনি দিব লাগে, কিছুমানে টুলছ আনি দিব লাগে। আৰু তিনি নম্বৰতে আপোনালোকক যিসকলে ফ্ৰেচাৰ্ছ একেবাৰে নতুন ৱৰ্কাৰ জইনিং কৰিব, তেওঁলোকক একেবাৰে হাৰ্ড কামবিলাক নিদিয়ে, আপোনালোকে ভয় কৰিব নালাগে যে এনেকুৱা কিবা ধৰণৰ কাম এটা দি দিব, আপুনি একো বুজি নাপাব, ধৰি নাপাব, কি কৰিম কি নাই, তেতিয়া তেনেকুৱা ধৰণৰ একো ভয় কৰিবলগীয়া কথা নাই। আপোনালোকে যিবিলাকে নতুনকৈ সোমাব, নিউ জইনিং কৰিব, তেওঁলোকক যে একো নজনা নুশুনাকৈ কাম এটা দি দিব তেনেকুৱা নহয়, আপুনি অকল আপোনাক অকলে কাম কৰিবই নিদিয়ে, আপোনালোকৰ ছিনিয়ৰ পাৰ্চন এজন থাকিব, তাৰপাছতহে আপোনাক কিবা এটা কাম কৰিবলৈ দিব, কাৰণ আপুনি ৰিগটোৰ বিষয়ে একোৱেই নাজানে, ক'ত কিবা হৈছে, কেনেকুৱা ধৰণৰ বা ছিটুৱেশ্যন হৈ আছে। চ' আপোনাক কেতিয়াও অকলে এৰি নিদিয়ে, যেতিয়া আপুনি নতুনকৈ জইন কৰিব নহয় তেতিয়া আপোনাক অকলে এৰি নিদিয়েই। আৰু আপুনি এটা ৰিগত নতুনকৈ জইন কৰাৰ লগে লগে ইয়াতে বিভিন্ন ধৰণৰ মেকানিক হওক, ইলেক্ট্ৰিচিয়ান হওক, বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্ট থাকে, সকলো ধৰণৰ ডিপাৰ্টমেণ্টত আপোনাক এজ এ হেল্পাৰ হিচাপে লৈ যাব পাৰে। আৰু আপুনি এটা ৰিগত এজ এ ফ্ৰেচাৰ্ছ হিচাপে সোমাব, এজ এ হেল্পাৰ হিচাপে সোমাব, সেইকাৰণে আপোনাক প্ৰতিটো ডিপাৰ্টমেণ্টে মাতিব পাৰে আৰু সেই প্ৰতিটো ডিপাৰ্টমেণ্টৰ ছিনিয়ৰবিলাকক হেল্প কৰিবলৈ আপুনি যাব লাগিব, নাইবা আপোনাক মাতিব। আৰু এটা কমেণ্ট কৰিছিলে যে এজ এ ফ্ৰেচাৰ্ছ হিচাপে নিউ জইনিং কৰিলে মানে ফ্ল'ৰত কাম কৰিব পাৰে নে নোৱাৰে, তো ইয়াতে ক'ম যে আপুনি ফ্ল'ৰত কাম কৰিব পাৰিব, কিয় নোৱাৰিব, কাৰণ কিন্তু তাত এজন ছিনিয়ৰ পাৰ্চনে আপোনাক লৈ যাব লাগিব যে কৈ মেলি ইয়াক কাম কৰিবলৈ যাওঁতে এনেকৈ নতুনকৈ আহিছে, তো তেওঁলোকৰ অনুমতিৰ অবিহনে আপুনি কাম কৰিব নোৱাৰে, তাত